কিছু কথা কব খোজো, রাখি তালত মাত গাত জোৰ কাষত নাত তাত মারি অলপ কাত কাত পুন আছে গুণ কথাত চুন জোকৰ গুণ খাই দুটা হাঁহৰ কণী অতীতৰ পৰা আৰম্ভণি মধ্যবিত্ত পৰিয়ালৰ সি এটা চিধা ল'ৰা বিশ বছৰ বয়সলৈকে কেৱল মন কিতাপ পঢ়াত লক্ষ্য নাছিল জীৱনত তাৰ অভ্যাস নাই নিশা চৰাত মুখৰ পানী বৈ আহে তাৰ নাম শুনি পিঠা পনাৰ কলেজ পঢ়ি থাকোঁতে তাৰ লগংবোৰো ভাল আছিল বেছিভাগৰ নিচিনাকে তাৰো এটা মাল আছিল টি শ্বাৰ্ট আৰু কাৰ্গো পেণ্ট তাৰ চব সময়ত চাল আছিল জীৱনৰ মৈদালত তাৰ চব সুখৰে খাপ আছিল জনা নাছিল ইটো ফাজে বেকা আৰু ওলোটা তাৰ ফাটি থাকিল জুলুঙাজৰ মেকুৰীটোৰ সলনি সোমাল এডাল ভুলুকা চালবোৰ চব ফাটিলে তাৰ হিপ হপ কাণত বাজিলে মোৰ জোকাৰি ৰাতিলে সি মুখত কিবা মাতিলে নিজকে সি জীৱনৰ নতুন পথ যাচিলে ইংৰাজীতে মাতি আছিল অহা নাছিল খাটিলে তাৰ জাতিলে তাৰ মাতিলে এতিয়া ঘেণ্টাও সি কেয়াৰ নকৰে কোনো ঘটিৰামৰ বাতিলে এইটো মাত্ৰ আৰম্ভণি পাছৰখিনি আছে অট'ৰিক্সা বন্ধ চব অসমীয়াৰ ৰেপত অকল চলিব মোৰ বাছে এইটো মাত্ৰ আৰম্ভণি পাছৰখিনি আছে অট'ৰিক্সা বন্ধ চব অসমীয়াৰ ৰেপত অকল চলিব মোৰ বাছে অসমীয়াৰ ৰেপত অকল চলিব মোৰ বাছে এইটো মাত্ৰ আৰম্ভণি পাছৰখিনি আছে